বিশ্লেষণ 2024 লৈ মই বিজু কুমাৰ একাই আপোনালোক সকলোকে স্বাগতম জনাইছো লোকসভা কেন্দ্ৰিক প্ৰতিটো সমষ্টিৰ তথ্য বিশ্লেষণ আপোনালোকৰ সন্মুখত দাঙি ধৰি আছো আৰু এইবেলি আমি এটা সমষ্টি অতি গুৰুত্বপূৰ্ণ সমষ্টি সোণিতপুৰ লোকসভা সমষ্টি এই সোণিতপুৰ লোকসভা সমষ্টি 2024 ৰ নিৰ্বাচনৰ বটা কি ফেক্টৰ কি ইস্যু আৰু এই লোকসভা সমষ্টিটোৰ ইতিবৃত্তৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছো 2024 কি ফাইট হৈছে দুগৰাকীৰ মাজত এগৰাকী হল শাসকীয় বিজেপি তৰফৰ পৰা পক্ষেপ কৰা ৰঞ্জিত দত্ত প্ৰাক্তন মন্ত্ৰী অসম বিজেপিৰ প্ৰাক্তন সভাপতি ৰঞ্জিত দত্তক বিজেপি তৰফৰ পৰা পক্ষেপ কৰা হল তাৰ বিপৰীতে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰেম লাল গুঞ্জুক তাত টিকট প্ৰদান কৰা হল এই দুগৰাকীৰ মাজতে এবেলি ফুটযুদ্ধ 2024 ৰ নিৰ্বাচনত হল বুলি সকলোৱে অৱগত ৰাজনৈতিক বিশ্লেষকসকলে দাবী কৰে এই সোণিতপুৰ লোকসভা সমষ্টিত 2024 ৰ যি নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হৈ গল তাত 78.46% ভোটাধিকাৰ সাব্যস্ত হল আৰু এই সমষ্টিটোত মুঠ ভোটাৰ আছিল 16,38,952 টা পুৰুষ ভোটাৰ আছিল 8,17,734 টা মহিলা ভোটাৰ আছিল 8,21,235 গৰাকী এটা কথা হল এই যে সোণিতপুৰ লোকসভা সমষ্টি এই সোণিতপুৰ লোকসভা সমষ্টিৰ অধীনত 9টা বিধানসভা সমষ্টি আছে এই 9টা বিধানসভা সমষ্টিত 2024 ৰ নিৰ্বাচনত কোনটো বিধানসভা সমষ্টিত কিমান ভোটাধিকাৰ সাব্যস্ত হল সেই তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিম বৰচলা বিধানসভা সমষ্টি এই বৰচলা বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 77.17% বিহালী বিধানসভা সমষ্টি এই বিধানসভা সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 80.09% বিহপুৰীয়া বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 75.55% বিশ্বনাথ বিধানসভা সমষ্টি এই সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 80.20% ঢেকিয়াজুলি বিধানসভা সমষ্টি এই সমষ্টিটোত ভোটদানৰ হাৰ আছিল 77.60% গহপুৰ বিধানসভা সমষ্টি এই ভোটদান এই সমষ্টিটোত ভোটদানৰ হাৰ আছিল 78.6% নদুৱাৰ বিধানসভা সমষ্টি এই সমষ্টিটোত ভোটদানৰ হাৰ হল 79.27% ৰঙাপাৰা সমষ্টি এই সমষ্টি বিধানসভা সমষ্টিটোত ভোটদানৰ হাৰ আছিল 79.67% আৰু তেজপুৰ এটা ঐতিহাসিক বিধানসভা সমষ্টি এই বিধানসভা সমষ্টিটোত ভোটদানৰ হাৰ আছিল এইবেলি 78.16% এটা কথা হল সমষ্টি ভিত্তিক ভোটদানৰ হাৰ আপোনালোকক সমক্ষত দাঙি ধৰিলো এতিয়া আমি এই বিধানসভা সমষ্টি সমূহত কিমান ভোট আছিল সেই তথ্য দাঙি ধৰিছো বৰচলা বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 1,90,739 জন ভোট আছিল আৰু বিহালী সমষ্টিত মুঠ ভোটাৰ আছিল 1,55,927 টা বিহপুৰীয়া সমষ্টিত মুঠ ভোটাৰ আছিল 1,65,257 টা বিশ্বনাথ সমষ্টিত মুঠ ভোটাৰ আছিল 1,78,393 টা ঢেকিয়াজুলি বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 2,22,422 টা গহপুৰ বিধানসভা সমষ্টিত মুঠ ভোটাৰ আছিল 1,73,464 টা নদুৱাৰ সমষ্টিত মুঠ ভোটাৰ আছিল 2,05,22 টা আৰু ৰঙাপাৰা সমষ্টি এই সমষ্টিটোত 1,67,921 টা ভোট আছিল আৰু তেজপুৰ বিধানসভা সমষ্টিত মুঠ ভোট আছিল 1,67,345 টা এটা কথা হল এই লোকসভা সমষ্টিটোত যি 9টা বিধানসভা সমষ্টিৰ কথা তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিলো এই সোণিতপুৰ লোকসভা সমষ্টিত 2019 ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত বিজেপিৰ পল্লৱ লোচন দাস তেওঁ জয়ী হ'বলৈ সক্ষম হৈছিল আৰু পল্লৱ লোচন দাসে 2019 চনৰ নিৰ্বাচনত লাভ কৰিছিল 6,86,166 টা ভোট আৰু দাসে লাভ কৰা ভোটৰ হাৰ আছিল 57.48% আৰু সেই নিৰ্বাচনত অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছিল যে পূৰ্বৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া এম জি ভি কে ভানুৱে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ পৰা আৰু ভানুৱে লাভ কৰা ভোট আছিল 4,41,325 টা ভোট লাভ কৰিছিল কিন্তু পৰাজিত হৈছিল ভানু আৰু ভানুৱে লাভ কৰা ভোটৰ হাৰ আছিল 2019 চনৰ নিৰ্বাচনত 37.03%। ইয়াৰ আগৰটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014 চনত আৰু বিজেপি তৰফৰ পৰা তাত টিকট প্ৰদান কৰা হৈছিল ৰামপ্ৰসাদ শৰ্মা আৰ পি শৰ্মা জয়ী হৈছিল আৰু আৰ পি শৰ্মাই লাভ কৰিছিল 4,46,511 টা ভোট আৰু আৰ পি শৰ্মাই লাভ কৰা ভোটৰ হাৰ আছিল 45.52%। আৰু এই নিৰ্বাচনত কংগ্ৰেছৰ ভূপেন্দ্ৰ কুমাৰ বৰা বৰ্তমানৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন্দ্ৰ কুমাৰ বৰা 2014 চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু ভূপেন্দ্ৰ কুমাৰ বৰাই লাভ কৰা ভোটৰ সংখ্যা আছিল 3,60,491 টা আৰু ভোটৰ হাৰ আছিল 36.75%। এতিয়া কথা হ'ল 2024 যি নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল এই নিৰ্বাচনত কি ফেক্টৰ সমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিছো হেয়া হ'ল সমষ্টি পুনৰ্নিৰ্ধাৰণ। অসমত হৈ গ'ল আৰু সমষ্টি পুনৰ্নিৰ্ধাৰণৰ প্ৰভাৱ অসমৰ প্ৰতিটো সমষ্টিত বিস্তাৰ কৰা দেখা গ'ল যে লোকসভা সমষ্টি পৰিকাঠামো সলনি হ'ল, জনবিন্যাস সলনি হ'ল আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ পৰিকাঠামো আৰু জনবিন্যাসো সলনি হ'ল আৰু এই সমষ্টি পুনৰ্নিৰ্ধাৰণৰ প্ৰভাৱ বিস্তৃতভাৱে এইবেলি নিৰ্বাচনৰ পৰা দেখা গ'ল। আৰু বিজেপিৰ শক্তিশালী কেডাৰ বেছ প্ৰচাৰ সেইটো এটা সকলো সমষ্টিত যেনেদৰে পৰিছে শোণিতপুৰ লোকসভা সমষ্টিটো এইবেলি পৰা দেখা গ'ল। আৰু বিজেপিৰ তুলনাত এই শোণিতপুৰ ঐতিহাসিক সমষ্টিটোত কংগ্ৰেছৰ যি প্ৰচাৰ সেই প্ৰচাৰ মিষ্টেচ হোৱা দেখা গৈছে। কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ হৈ যেনেধৰণৰ প্ৰচাৰ বিৰোধী ঐক্যমঞ্চই কৰিব লাগিছিল সেই নিৰ্বাচনী প্ৰচাৰ কৰাত ব্যৰ্থ হ'ল বুলি ৰাজনৈতিক বিশ্লেষক মহলে ক'ব বিচাৰে বা দাবী কৰিব বিচাৰে। এতিয়া কথা হ'ল এইসমূহৰ লগতে আন এটা কি ফেক্টৰ হ'ল যে চাহ বাগিচাৰ অঞ্চলত শাসকীয় বিজেপিৰ হিতাধিকাৰী সৃষ্টিৰ যি সফলতা সেই সফলতাই এইবেলি এই শোণিতপুৰ সমষ্টিটো কি ফেক্টৰ হিচাপে বিবেচিত হ'ল। তাৰ লগতে বিজেপি প্ৰাৰ্থীৰ শক্তিশালী গণভিত্তিৰ বিপৰীতে কংগ্ৰেছৰ নিস্তেজ প্ৰাৰ্থীক পক্ষে পৰাটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল বুলি বহুতেই ক'ব বিচাৰে, ৰাজনৈতিক বিশ্লেষক মহলেও সেই কথাকেই কয়। ইয়াৰ লগতে তেজপুৰত যি সমষ্টি এই সমষ্টিটোৰ পূৰ্বৰ যি নাম তেজপুৰ সেই তেজপুৰ নামটো নতুনকৈ নামাঙ্কিত হ'ল সমষ্টি পুনৰ্নিৰ্ধাৰণৰ পাছত। আৰু এই সমষ্টিটোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। আগৰ তেজপুৰ সমষ্টিত 1971ত কংগ্ৰেছৰ কমলাপ্ৰসাদ আগৰৱালাক টিকট প্ৰদান কৰা হৈছিল 1971ত আৰু কমলাপ্ৰসাদ আগৰৱালা এই সমষ্টিৰ পৰাই জয়ী হৈ লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল। ইয়াৰ পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1977ত জনতা পাৰ্টিৰ পূৰ্ণ নাৰায়ণ সিনহাক তাত টিকট প্ৰদান কৰা হৈছিল আৰু পূৰ্ণ নাৰায়ণ সিনহা লোকসভা মজিয়ালৈকে গৈছিল। পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1985ত কংগ্ৰেছৰ বিপিন পাল দাসক তাত টিকট প্ৰদান কৰা হৈছিল আৰু বিপিন পাল দাস তাত জয়ী হ'বলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991ত কংগ্ৰেছৰ স্বৰূপ উপাধ্যায়ক টিকট প্ৰদান কৰা হৈছিল আৰু স্বৰূপ উপাধ্যায় লোকসভাৰ মজিয়ালৈকে এইটো তাহানিৰ তেজপুৰ সমষ্টিৰ পৰা জয়ী হ'বলৈ সক্ষম হৈছিল। 1996ত কংগ্ৰেছৰ ঈশ্বৰ প্ৰসন্ন হাজৰিকাক টিকট প্ৰদান কৰা হৈছিল আৰু তেওঁ এই আগৰ তেজপুৰ সমষ্টি বৰ্তমান শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা জয়ী হৈ গৈছিল। তাৰ পৰৱৰ্তী নিৰ্বাচন 1998, 1999 আৰু 2004ত কংগ্ৰেছৰ মণি কুমাৰ সুব্বা সকলোৱে জানে অৱগত মণি কুমাৰ সুব্বা আৰু সেইগৰাকী মণি কুমাৰ সুব্বাই এই তিনিটা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 2009 চনত হৈছিল আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল জোচেফ টপক আৰু জোচেফ টপক এই সমষ্টিৰ পৰাই জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে। পৰৱৰ্তী নিৰ্বাচন ৰামপ্ৰসাদ শৰ্মাক বিজেপিয়ে টিকট প্ৰদান কৰিছিল 2014 চনত আৰু 2014 চনত ৰামপ্ৰসাদ শৰ্মা চমুকৈ আৰ পি শৰ্মাই জয়ী হৈ গৈছিল আৰু তাৰ পাছত আৰ পি শৰ্মাক টিকট প্ৰদান কৰা নহ'ল। পৰৱৰ্তী নিৰ্বাচন 2019ত পল্লৱ লোচন দাসক টিকট প্ৰদান কৰিলে বিজেপিয়ে আৰু বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাস 2019 নিৰ্বাচনত জয়ী হ'বলৈ সক্ষম হ'ল। এতিয়া কথা হ'ল 2024 নিৰ্বাচনত অনুষ্ঠিত ইতিমধ্যে হৈ গৈছে। ৰঞ্জিত দাস big fight or ahise Congress or Prem Lal Gonj ki fight or ahise kintu jene dhoroner bakkha jene dhoroner bislekhon rajonitik bislekhokole korise sei hisapot khakokyo party koraki hoye goise kintu anustanik ফলাফল 4 জন লোকে রব লাগিব 4 জনত ভোট গণনা আছে ফলাফল ঘোষণা হ'ব 4 জন লোকে তেজপুৰৰ ৰাইজ সোনিতপুৰৰ ৰাইজ অপেক্ষা কৰিব লাগিব আমি অপেক্ষা কৰিছো 4 জুন তাৰিখলৈকে সমষ্টি ভিত্তিক তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিলো তে সোনিতপুৰ সমষ্টিৰ তথ্য দাঙি ধৰিলো পৰৱৰ্তী এক প্ৰতিবেদনত আন এটা লোকসভা সমষ্টিৰ তথ্য লৈ মই বিজু কুমাৰ ডেকা আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ ইমানে নমস্কাৰ